হেৰি মিষ্টাৰ কেওট ক'ৰবাত ভালকৈ বহি লৈ কথা পাতি গৈ গৈছে আপোনাৰ লগত কথা পাতি ভাল লাগিব হয় ব'লক ক'ৰবাত বহি লৈ কথা পাতো তাৰ আগতে আপুনি এটা ট্ৰান্সলেশ্যন কৰকচোন ট্ৰান্সলেশ্যন ট্ৰান্সলেশ্যন এইবিলাক ফ্ৰী ছিষ্টেম উঠাই দিম মোৰ পাৰ্লাৰ খোলাৰ পৰা সব নগদ মই মেনেজাৰ থাকিম তো চোৱা দেউতা মই এদিন পাকঘৰত লাগি থাকোঁতে মোৰ অফিচ যোৱা দেৰি হৈছে মোক অফিচাৰে কথা শুনাবলৈ লৈছে তাৰ মানে ইউ আৰ গোয়িং টু চে আই এম ৰেছপনচিবল ফৰ দ্য চিটুৱেশ্যন আহা কোনে প্ৰথমতে বনাবা কথা পাতি ফাইনেল কৰি ল'ব নোৱাৰা নেকি সেইটো মই ঠিক কৰি দিব লাগিব ইউ ঠিক কৰি গিফ্ট কৰিব লাগিব কি ঠিক কৰি গিফ্ট কৰিব লাগিব ন কৰা বনিবা তাৰ মানে ইউ ঠিক কৰি দিব লাগিব গিফ্ট মানে দিয়া হয়নে নহয় হ'ব দিয়া মোৰ ভুল হৈছে যোৱা মোৰ অফিচলৈ দেৰি হৈছে তোমালোক দুইজনে কথা পাতি ল'বা খোৱাও নহ'ল নহয় ন ন ন ন ইউ ফাদাৰৰ লগত ন চে কৰিম দেই আৰে দিছ পুখুৰীত পানী নাখাওঁ টেপ পুখুৰীত লেগো নাথওঁ মানে দিছ অ' যিটো পুখুৰীত পানী নোখোৱা সেই পুখুৰীত ভৰিও নোধোৱা মানে আই চে কৰিবলগীয়া একো নাই হ'ব দিয়া এটা কাম কৰিবা যিহেতু দেউতাৰ সোনকালে ভোক লাগে গতিকে 11টাৰ পৰা 12টালৈ দেউতাই বনাব আৰু তুমি 12টা বজাৰ পাছৰ টাইমখিনিত বনাবা হ'ব য়েছ আই টাইম কিন্তু টাইম নহ'লে কিন্তু বহুত হুলস্থুল হ'ব ৰাম হ'ৰা হুলস্থুল নকৰাকৈ একো কাম কৰিব নোৱাৰা নেকি নো কেন ইউ ফাদাৰে নহ'লে ন বুজে নহয় টিচাৰ যে সি ভাবে সিহে শুদ্ধ বাকী বুজে ন শুদ্ধ এই হ'ব দিয়া যি কৰা কৰি থাকিবা মই আহিছোঁ অঁ ইউ কিন্তু আই ৰন্ধা খাব লাগিব ক'ৰবাত খাম দিয়া মুঠৰ ওপৰত খাব পৰা হ'লেই হ'ল নো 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 ইউ ফাদাৰ বৰ টেঙৰ ইউক ইট কৰাই হিৰ ফলীয়া কৰি পেলাব যাদু জানে তোমাৰ মূৰটো নহয় দেউতা এডুকেটেড মানুহ দেউতাই এইবিলাক কথা বিশ্বাসো নকৰে নামানেও আৰু দেউতা তোমাৰ দৰে গাঁৱলীয়াও নহয় আহিছো আই গাঁৱলীয়া আৰে ব্ৰহ্মণি কেতিয়া আহিলে আমাৰ ঘৰত যে তই অফিচত গিছিলি বুলি কৈছিলাচোন এ বাদ দিয়ক হে অফিচ এ আহিলো গলো গলো আহিলো আৰু আপুনি আহিব বুলি জনাহেতেন মইতো আজি অফিচেই নগলোহেতেন কিয়া মই আহিম বুলি জানিলি তই কিয় অফিচত নিগিলি হয় ব্ৰহ্মণী আপুনি আপুনি জানিও কিয় নজনাৰ ভাও ধৰিছে আপুনি মোৰ কাৰণে কিমান ইম্পৰ্টেণ্ট আনে কি বুজিব আপুনিনো কথাবিলাক কেলেই উল্টা পুল্টা কৈ ভাবিছে আৰু আমাৰ এওঁক এইবিলাক কথা কিয় ক'ব লাগে আমাৰ এওঁক এইবিলাকৰ মাজত কিয় সোমাব লাগে আপোনাক লগ পোৱাটো মোৰ কাৰণে কিমান ইম্পৰ্টেণ্ট মুনৰ বিয়াৰ কথা পাতিবলগীয়া আছে কিন্তু কোনেও এতিয়ালৈকে মোৰ লগত কথা পতা নাই এওঁৰ লগতে কথা পাতিছে এওঁৰ লগত কথা পাতিলে নহ'ব নহয় মই যদি কেনেবাকৈ নৌ বুলি কওঁ তেতিয়া কাকতিৰ লগত কথা পাতিছ নহয় বাপেক হিচাপে তাৰ মানে এই হেমন্ত কাকতিৰ কোনো গুৰুত্বই নাই শুনক ছোৱালীজনী চাব লাগিব মাক বাপেকে কি কৰে সেইটো আমি জানিব লাগিব মায়েক বাপেকৰ বহুত টাকা আছে বিজনেছ কৰেতো আৰু আপিটোৰ ফটোখন মই লৈ আহিছো নহয় না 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 ফটোৰে নহ'ব তাতে যদি কোনোবা গ্লেমাৰেজ ফটোগ্ৰাফাৰে ফটো তুলিছে তেতিয়াহ'লেতো আৰু নহ'ব ফিজিকেলি চাব লাগিব ঘৰখন ভালদৰে চাব লাগিব ঠিক আছে হ'ব দে মোৰ ঘৰতে আপিটোক লৈ আহিম তাতে চাবি পানীৰিত ঘৰ চাব যাব নালাগে বিয়াখনতো আমাৰ ঘৰৰ পৰাই পাতিব লাগিব তাৰমানে ছোৱালী ঘৰ বেয়া নেকি বহুত ভাল ঘৰ এনেকা ঘৰ আমাৰ বহুতৰে নাই তেনেহ'লে আপত্তি কি তই বুজি পোৱা নাইকিয়া কিমান দূৰ তই জানা একেবাৰে বৰদাৰ আহোঁতে যাওঁতে তন্দৰ কষ্ট হ'ব বুলি ভাবিহে তুমি আমাৰ কথা ইমান ভা আপুনি আপুনি ইমান কথা আমাৰ কাৰণে চিন্তা কৰিছে মই যে কি বুলি ধন্যবাদ দিম হ'ব দে
ধন্যবাদ পা চত দিবি, আগতে বিয়াখন হৈ যাবা দি। হেই কাকতিনীক মাত, মাতি দিছো কাকতিনীক মাতি দিছো, কিন্তু আমি আকৌ বিয়াৰ কথা পাতিম অকলে নীরবে নিরলে কৰবাত। আপুনি পাগল হল নেকি? এইটো সময়ত অফিচৰ পৰা মানুহ ঘূৰেহে, আপুনি দেখোন যাবলৈ ওলাইছে। মই ওলোৱা নাই, অফিচৰ পৰা ফোন কৰি মাতিছে, ৰাতিপুৱাৰ পৰা ফোন কৰি আছিল, মই ধৰা নাছিলো, শেষত ধৰি দিলো। এইবোৰে এনেই কোনোবাই অফিচাৰগিৰি দেখুৱাইছে? হেই বৰা, থকহে, মোলে কিমান ফোন আহি থাকে, মই ভয় কৰিছো জানো, মই ওপৰত ফিটিং কৰি থৈছো। চাকৰিটো মোৰ বাবে বৰ প্ৰিয়, মই চাকৰিটো হেৰুৱাব নিবিচাৰো, আপুনি যি কৰে কৰক, মই আহিছো। যাওক যাওক অফিচলৈ যাওক, দেখিব অফিচত কোনোৱেই নাই, আপুনি গৈ পেলাই মাখি মাৰি থাকিব লাগিব। আপোনাৰ যে ভয়টো নহয় মোক দেখিছে, অফিচত ভৰিয়েই দিয়া নাই, মোৰ নুমেডাল লৰাব পাৰিছে। এ মোৰ আকৌ আপোনাৰ সমান সাহস নাই নহয়, আহোঁ দিয়ক। বাপৰে, বৰাক দেখোন ৰখাব নোৱাৰিলো, এতিয়া যাওঁ ক'লৈ? চাহ একাপো খাবলৈ মন গৈছিলে, শইকীয়ানী ঘৰলৈকে যাব পাৰি, মানুহজনীৰ লগত কথা পাতি ভাল লাগে, তালৈকে যাওঁ। কৃষ্ণ, বৰ গৰম পৰিছে দেই, বিৰাট গৰম পৰিছে। বা এই দালিয়ে ভাতে যেনিবা হ'লগৈ, এতিয়া মাছৰ জোলকণ হলেই যেনিবা মোৰ কামটো হ'বগৈ। মাছৰ জোল? মাছ আকৌ হুৱেৰ পালে? অ' আই হাজবেণ্ডে ফাদাৰক মাছ আনি দি থৈ গৈছে চাগে। কোনে কি মতলবত কি কথা কৈছে গম পাইছো আকৌ, মই লোকৰ পইচাৰে চলা মানুহ নহয় দেই, এতিয়াও নগদ 20,000 টকা পেঞ্চন পাই আছো, 3টাকৈ মানুহ পুহিব পৰা ক্ষমতা আছে মোৰ, এডুকেটেড মানুহ, মৰালৈকে চিন্তা নাই। আনএডুকেটেড মানুহেহে পইচাৰ বাবে লোকৰ ডিঙিত ওলমি থাকে। আৰু মাছ বেপাৰীৰ পৰা নিজে লৈছো, লোকেল মাছ, দিবাকৰ আৰু মই ডকচি খাম। তেনেকুৱা লোকেল মাছ মোৰ ভিলেজত মোৰ মাদাৰ ফাদাৰে মেকুৰীক খুৱায়, বিগ এজনী এজনী, মাছৰ লোভ চি কৰি লাভ নাই, মুঠতে পাকঘৰ মোক খালী লাগে, ইতিমধ্যে টাইম হৈ গৈছে। কিহৰ টাইম? হা কিহৰ টাইম? মই ৰন্ধা বঢ়া সম্পূৰ্ণ নোহোৱালৈকে পাকঘৰ খালী কৰি দিব নোৱাৰো। সেইবোৰ নহ'ব, চে কৰি দিছো দেই, টাইম টাইম, মুঠতে আই 12:30 টাইমত পাকঘৰ খালী লাগিব, এতিয়াই কৈ থৈছো। অমু কিয় এক আনি থৈছো, 10টা 5 হাজবেণ্ডে খাব, 5 মই খাম। দিবাকৰে মোৰ তাত ভাত খাব, কোনোবা আহি পেলাই দুদিনতে মালিকনী ওলালে নহ'ব নহয়, মই তাৰ ফাদাৰ, সি মোৰ লগত ভাত খাব, লোকেল মাছ। বিগ চে কৰি লাভ নাই, আই টপককে পৰাহি নাই নহয়, 10 টুমত ইউচনে ফায়াৰৰ আগত মেৰি কৰি আনিছে, গতিকে হু কাৰ মালিক শিকাব নালাগে, মুঠতে আইক পাকঘৰ সোনকালে খালি লাগে, ইমান দেৰি ৰৈ থাকিবলৈ নপাৰো। কাৰো টাইম মতে এই সোমেশ্বৰ নচলে, মোৰ পাকঘৰত কাম হলেহে মই পাকঘৰ খালী কৰি দিম। ছে, আই ভুল কৰিলো, আই প্ৰথমতে বনাব পাব লাগিছিল, দিনটো মেককেই কৰি থাকিলো হয়। ছে, ফাদাৰে বা এতিয়া কিমান দেৰি লগায়? আকৌ ব্যৱসায় যেনে যেনে, সদায় বিফলতাৰ মুখ দেখি থকা এই মুন কাকতিয়ে এইবাৰ এখন বিউটি পাৰ্লাৰ খুলিম বুলি ভাবিছো। ভেৰি গুড, বিউটি পাৰ্লাৰ, এই থাৰ্ড ক্লাছ আইডিয়াটো কোনে দিলে? হা এই মানুহটো যে এই মহানগৰত থাকি অকণো সলনি নহলো, এইখন মহানগৰত, এইখন গুৱাহাটী মহানগৰত মতা মানুহৰ ঢেৰ বিউটি পাৰ্লাৰ আছে, আপোনাৰ খবৰ আছে নাই?
ঘর আগবাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া গার্মি কোকারো সিম্ফনি লিভার আপনার লিভারক সদায় দেখা করে রাখে ফেসমল হিমালয় স্পার্কলিং হোয়াইট ফ্রেজেল ফি ওয়াশ ক্যান্ডিড ডাস্টিং পাউডার গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে অন্নপূর্ণা ঘি ইজ গুড হরলিক্স মেগি টু মিনিট নুডলস নিহার জেসমিন এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক হকিন্স প্রেসার কুকার আর সেভেন আপ হাম তো হে লাইক দিস গন্ধ লৈ আছ গন্ধটো চাই কৈ দিব পাৰি যিয়ে বনাইছে অতি থাৰ্ড ক্লাছ বনাইছে আৰু তই এই থাৰ্ড ক্লাছ গোন্ধটো লৈ আছ প্ৰথম কথা হ'ল গোন্ধ নাচায় গোন্ধ লয় আৰু দ্বিতীয় কথা হ'ল মই তোমাৰ নিচিনা খকুৱা নহয় যে য'তে ত'তে এনেকৈ শুঙি ফুৰিম আজিৰ দিনত এই ডেকা ল'ৰাটোৱে যেনেকৈ খাব লাগিছিল এইখন ঘৰত তেনেকৈ খাবলৈ পোৱা হ'লে ফাটি ফুটি গ'লোহেঁতেন তুমি দেউলীয়া হৈ গ'লাহেঁতেন হ'ল নিজৰ বিষয়ে গোৱা ৰচনা শেষ হ'ল হা অবশ্যে সেইটো মই একেবাৰে ধুলাই কৰিব নোৱাৰো আই কিবা বোলে নে ওলাই কৰিব নোৱাৰো তথাপিও ইমানলৈকে দবাও দে বাই দা ৱে তই ইয়াতে ৰৈ আছ যে কিয় অলপ ঘৰটো চাইছো ঘৰটো কি কৰিব পৰা যায় ভাঙি দে ঐ হ'ব তোৰ বহুত দিনৰ মূৰত হঠাতে এদিন জক উঠিব অমুক কৰিম তমুক কৰিম তাৰপিছত গৈ চব ফোচ কোনো দৰকাৰ নাই যেনেকৈ ভাড়াঘৰ চলি আছে তেনেকৈ চলি থাকিব দে হে নহয় অ' মানে এই ঘৰটোৰ মোক এটা পাৰ্ট মানে ৰুম এটা হ'লেও হ'ব এইবাৰ এটা নতুন বেলেগ ব্যৱসায় এটা কৰোঁ বুলি ভাবিছোঁ আৰু আকৌ ব্যৱসায় যেনে যেনে সদায় বিফলতাৰ মুখ দেখি থকা এই মুন কাকতি এইবাৰ এখন বিউটি পাৰ্লাৰ খুলিম বুলি ভাবিছোঁ ভেৰি গুড বিউটি পাৰ্লাৰ এই থাৰ্ড ক্লাছ আইডিয়াটো তোক কোনে দিলে হা তই চুলি কাটিব জাননে মাৰে জানে জনা মানুহ আহি আছে আহি আছে লেডিজ বিউটি পাৰ্লাৰ কাৰণে আৰু এখন জেন্টছ বিউটি পাৰ্লাৰ খুলিম আচ্ছা জেন্টছ পাৰ্লাৰত কোন থাকিব মানে কোনে চুলি কাটিব হেই আহা তাৰমানে এই বাপেৰে চাকৰি বাকৰি বাদ দি এতিয়া নাপিত হ'ব লাগিব হেই কি যে কথাবোৰ কৈ থকা নহয় চৰকাৰে যে পইচাবোৰ দিব এনেই মৌজ মস্তি কৰি খাই বৈ উৰাই দিবলৈ নহয়তো সেই টকাৰে কিবা এটা ব্যৱসায় কৰিব লাগিব অলপ হ'লেও পইচা খৰচ কৰি দেখুৱাব লাগিব না অৱশ্যে সেইটো হয় বহুত মানুহে আকৌ চৰকাৰে যিখিনি টকা দিয়ে সেইবোৰ মৌজ মস্তি কৰিবলৈ দিয়ে বুলি ভাবে তাকে মোৰ মানে ছোৱালীজনীয়ে আগৰ পৰা এখন বিউটি পাৰ্লাৰ চলাই আছে নাই মানে মই মানে বৰ্মণি আণ্টিয়ে কোৱা ছোৱালীজনীৰ কথা কৈছো আৰু বাকী থাকিল জেন্টছ পাৰ্লাৰখন এখন লক্ষণ ঠাকুৰে চলাব লক্ষণ ঠাকুৰে পাৰ্লাৰ চলাব তাকো বিউটি পাৰ্লাৰ ঐ সি দেখোন ভালদৰে দাড়ি চুলি কাটিবই নোৱাৰে সি কিডাল বিউটি পাৰ্লাৰ চলাব পাৰিব পাৰিব ই বিউটি পাৰ্লাৰগালতনো কি চুলি দাড়ি ভালকৈ কাটে এনেই নামত চলি আছে লাগিলে ট্ৰেইনিং দিয়াই আনিম এতিয়া কোনটো ৰুমত ভাল হ'ব তাকে মই চিন্তা কৰি আছো চিন্তা কৰি থাক পৃথিৱীত ইমান কাম আছে ই নাকাম্মা নালায়ক ধৰতিকা বোজ ই গৈ গৈ পালে নাপিতৰ কাম আৰু এওঁ নহয় এই মাকজনীয়ে তাৰ মাথাত কিবিলাক যে ভৰাই দিয়ে মই যদি কিবা ক'ব যাওঁ ক'ব আপুনি শত্ৰু চপাই ল'ব নালাগে আৰা শুনছা নাহে হে ৰাম কি হৈছেনো কিনো অনবৰতে হেৰা হেৰাকে চিঞৰি থাকে কি হৈছে কওক হেৰা হেৰা বুলি নিচৰি কি বুলি চিঞৰিম হেৰা কেলে মোৰ অন্য নাম নাই নেকি মা দেউতাই মৰমতে দিয়া নাম এটা আছে নহয় কমলা হৌকা ধৰা সেইটোৰে মাতিব নোৱাৰে নেকি হেৰা হেৰা বুলি মাতিলে কিয়নো জেক জেকাই উঠায় বুজিছা এই হেৰাৰ মাজত সোমাই থাকে গিৰিয়েকৰ নিজৰ পত্নীৰ প্ৰতি সহস্ৰ মৰম সীমাহীন প্ৰেম আৰু লক্ষ লক্ষ ভাল পোৱা এ হ'ব এনে মৰমডাল সোমাই থাকে কক কিয় মাতিছিল আপোনাৰ লগত কথা পাতি থাকিবলৈ মোৰ সময় নাই ঐৰা তোমাৰ সোণা মোৱা পুত্ৰ এইবাৰ কি কৰিব লৈছে জানিছেনে নাই অঁ তাৰ বয়সৰ ল'ৰা এটা ইমান দিনে যিটো কাম কৰিব লাগিছিল সেইটোকে কৰিব খুজিছে আকৌ এতিয়া চেলুন খোলাটোৱে একমাত্ৰ কাম হৈ থাকিল অ' আপুনি সেইটো কথা কৈছে মই আকৌ আপুনি বিয়াৰ কথা কৈছে বুলি ভাবিছিলোঁ শুনক মোকো কথাটো কৈছে মই কিন্তু শুনি বেয়া পোৱা নাই বুজিছে ছোৱালীজনীৰো এখন বিউটি পাৰ্লাৰ আছে তাই আহি সেইখন চলাবহি আৰু সি কৈছে লগতে এখন মতা মানুহৰো চেলুন খুলিব
ভাল হব বুঝছে, তামাম চলিব, ছোৱালীগৰাকীয়ে খুলিব, সেইটো মই মানিছো, কবলৈ হব বিউটিচিয়ান, কিন্তু আমাৰ এই নাকাম মাকটো নাপিত বুলি কব না। এই মানুহটো যে এই মহানগৰ থাকি অকণো সলনি নহলো, এইখন মহানগৰত, এইখন গুৱাহাটী মহানগৰত মতা মানুহৰ ঢেৰ বিউটি পাৰ্লাৰ আছে, আপোনাৰ খবৰ আছে নাই? আৰা মই কেনেকে গম পামহে, ইমান দিনে লালন ঠাকুৰৰ তাতেই চুলি কাটি আহিছো। আৰু এটা কথা, তুমি যিমানেই বিউটি পাৰ্লাৰ চিউটি পাৰ্লাৰ নাম নিদিয়া কিয়, মানুহে নাপিতৰ দোকান বুলিয়ে ক'ব, আৰু বিউটি পাৰ্লাৰৰ চুলি কটা মানুহ বিচাৰি পাইছে লক্ষণ ঠাকুৰক। আরে ভাই, কিবা ভাবিছ, কিবা চিন্তা করিছ, উচ্চ কাপড় চিন্তা কর। কিয়, হেমন্ত আছে নহয়? হেমন্ত? আরা তার মানে তুমি মোর কথা কইছা? এ নহয় ও, এই যে বামুন পুখুরীর আমার রিলেটিভর যে হেমন্ত নামৰ লড়াটো আছে, কিউ ভাল চুলি কাটে, আগতে গাঁৱত তার চুলি কটা এখন দোকানেই আছিল, এতিয়া কিবা বেলেগ কাম করে, তাক মই আনি লবলৈ কৈছো। হৈৰা, গাঁৱত চুলি কটা আৰু মহানগৰীত চুলি কটাৰ মাজত বহুত ডিফাৰেন্স আছে, ইয়াতে বাতি কাট দিলে নহব নহয়। হেই, তোমালোকক বুজাই কি লাভ আছে, মানুহে কব হেমন্ত কাকতিৰ পিতেক শেষত গৈ নাপিতহে হল, হে ভগৱান। কলে হব নেকি, আগতে খুলি লবলৈ দিয়ক, তাৰপিছত যেতিয়া মানুহ আহি একেবাৰে গিজ গিজাই থাকিব তেতিয়া কব তেওঁ। আমন, মুন, চাই ফেলে আসুন, তার লগত কথা কেটামান পাতি লব লাগিব। ও, ফটোখনো তাক দেখুৱাব লাগিছিল নহয়। চাই লাভ নাই, মোৰ লৰা মই ৰন্ধা খাব, সেইবোৰ তেৰাই কৰি লাভ নাই, হাজবেণ্ড ৱাইফে ৰন্ধা খাব। এতিয়াও ইচুন নেপালেহি, আহিবতো লাগিছিল, বাৰু যি নহওক, আজি বহুত দিনৰ মূৰত সি মই বনোৱা টেঙা জোল অকণমান খাবলৈ পাবই, এইজনীয়ে যিখোপ আহে বনাই বনাই তাক খুৱাই আছিল, তাৰ চেহেৰাটো চাব নোৱাৰা হ'ল বুজিছানে। কি গোন্ধাইছে, বাহ, চাই লাভ নাই, মোৰ লৰা মই ৰন্ধা খাব, সেইবোৰ তেৰাই কৰি লাভ নাই, হাজবেণ্ড ৱাইফে ৰন্ধা খাব। এইবোৰ বস্তু মেক কৰিছে, গোন্ধতে একদম বমি কাম কাম হৈছে। নকৰিবা বমি, এতিয়া নকৰিবা, হেৰা বোৱাৰী, শুনাচোন, তোমাৰ বমি কামহে কৰিব খুজিছে, মোৰ ইতিমধ্যে দুবাৰকৈ বমি হৈছে, তোমাৰ ৰন্ধাৰ গোন্ধ পাই পেলাই, ডিম কাৰীৰ গোন্ধ। ডিম কাৰী কেতিয়াবা ইট কৰি পাইছে? ডিম কাৰী বনাইছো, য়ৰ চনে এইবিলাক গোন্ধিও নাচায়। চাই থাকা, সি এই সোমেশ্বৰৰ ৰিটায়াৰ্ড ইংলিছ টিচাৰৰ ল'ৰা, হি ইজ এন অবিডিয়েণ্ট বয়, সি দেউতাকৰ কথা কেতিয়াও ডিনাই নকৰে। অহ, হোৱাট অবিডি কথা কৈছে, ময়ো এওঁক ডিনাই কৰিব নিদিওঁ। ৰাতিপুৱা শুই উঠি ঘটি লুটা লৈ পানীৰ বাবে লাইন পাতো, হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ, তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ, কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গার্মী কোকারো সিম্ফনি, লেভার্ক আপোনাৰ লিভাৰক সদায় দেখা কৰি ৰাখে, ফেসমল, হিমালয়া স্পার্কলিং হোৱাইট ফ্রেজ জেল, ফি ওয়াশ, ক্যান্ডি ডাস্টিং পাউডার, গুড নাইট এডভান্স অ্যাক্টিভ প্লাস, সেভলনৰ সুৰক্ষা এতিয়া নতুন হ্যান্ড ওয়াশৰ সৈতে, অন্নপূর্ণা, ঘি ইজ গুড, হরলিক্স, মেগি টু মিনিট নুডলস, নিহা জেসমিন, এয়ারটেল, দ্য স্মার্টফোন নেটওয়ার্ক, হকিন্স প্রেসার কুকার, আৰু সেভেন আপ, হম তো হ্যায় লাইক দিস।